জইন গাইজ তো যেহেতু মই CISFত এজ এ কনষ্টেবল হিচাপে চাকৰি কৰি আছোঁ আৰু যেহেতু বৰ্তমান SSC যিটো আপকামিং ভেকেঞ্চি আহি আছে বা 2021 চনৰ যি ভেকেঞ্চি আছিলে তাৰ কেণ্ডিডেটসকলে মোক বহুতে কমেণ্ট কৰি সুধি থাকে যে আমাৰ ডিউটিবিলাক কেনেকুৱা হয় বিশেষকৈ CISF কেণ্ডিডেটসকলে কমেণ্ট কৰে যে CISFৰ ডিউটি কেনেকুৱা হয় আমি ডিউটি সময়ত মোবাইল ইউজ কৰিব পাৰোঁ নে নোৱাৰোঁ বা আমাৰ ডিউটি সময়ত যদি ভোক লাগে আমি কেনেকৈ খাম অৰ্থাৎ খোৱাৰ কাৰণে আমি কি ব্যৱস্থা কৰিম তাৰপৰা আমি ষ্টাডিৰ কাৰণে টাইম পাম না নাপাম তাৰপৰা আমাৰ ইপিনে মোবাইল লেপটপ কিবা কিনি আমি এক্সট্ৰা ইউজ কৰিব পাৰিম নে নোৱাৰিম তো তেনেকৈ বহুত সুধি আছে তো আজি সেইসকল কেণ্ডিডেটৰ কাৰণে বনাইছোঁ আমাৰ যিবিলাক ৰুল আছে ডিউটিৰ ক্ষেত্ৰতে হওক বা আমাৰ যি টাইম আছে এক্সট্ৰা টাইম আমি কি কৰিব পাৰোঁ কি কৰিব নোৱাৰোঁ সেইখিনি আপোনালোকক জনাম তো ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে আপোনালোকে ভিডিঅ'টো চাব যদি জানিব বিচাৰে তো ফাৰ্ষ্টত মই আপোনালোকক জনাওঁ তো যিসকল কেণ্ডিডেট CISFত আহিব তো মই CISFৰ হিচাপতে মই আপোনালোকক জনাম তো CISFৰ ডিউটিটো যেহেতু আপোনালোকে জানে 8 ঘণ্টা ডিউটি হয় মানে 24 ঘণ্টাৰ ভিতৰত আপোনালোকে 8 ঘণ্টা ডিউটি কৰিব পাৰে তো যেহেতু আমাৰ ডিউটি চাব গ'লে আমাৰ ইণ্ডাষ্ট্ৰিৰ ডিউটি হয় যেনেকৈ NTPC আছে পাৱাৰ প্লেণ্ট সেইবিলাকৰ ডিউটি হয় তাৰ উপৰিও আমাৰ যি দিল্লী মেট্ৰ' আছে তাতে ডিউটি হয় আৰু যিবিলাক এয়াৰপৰ্ট আছে তাতে ডিউটি হয় তাৰপৰা যি আমাৰ নোট প্ৰেছ আছে য'ত নেকি পইচা বনায় তাতে আমাৰ ডিউটি হয় চিপৰ্টত ডিউটি হয় কয়লাখনিত ডিউটি হয় তেনেকৈ মানে আমাৰ যিবিলাক ইউনিট আছে ডিউটি পোষ্ট আছে যিবিলাক ডিউটি ইউনিট আছে সেইবিলাক আমাৰ বিভিন্ন ধৰণৰ আছে আৰু ডিউটি আমাৰ বেলেগ বেলেগ ধৰণৰ ডিউটি হয় বিশেষকৈ চাব গ'লে এয়াৰপৰ্ট ডিউটিত আমাৰ চেকিং ফেক্সিঙৰ যিটো কাম থাকে যি আমাৰ গেটত চেকিং কৰে সামানবিলাক চেকিং কৰে তেনেকুৱা ডিউটি এয়াৰপৰ্টত আপোনালোকে দেখিছে যদি এৰোপ্লেনৰ আপোনালোকে উঠিছে বা গৈছে এয়াৰপৰ্টত তেতিয়া আপোনালোকে দেখিছে কেনেকৈ ডিউটি কৰে CISFবিলাকে এইটো এয়াৰপৰ্ট ডিউটি হয় তো তাৰপিছতে নেক্সট আমাৰ যিটো দিল্লী মেট্ৰ' আছে তো দিল্লী মেট্ৰ'ত আমাৰ ডিউটি RPFে যেনেকৈ ট্ৰেইনৰ ডিউটি কৰে ঠিক তেনেকৈ আমাৰ দিল্লী মেট্ৰ'টো ডিউটি আমাৰ হয় চেকিং ফেক্সিঙৰ পৰা আদি কৰি গোটেইখিনি আমাৰ দিল্লী মেট্ৰ'ত ট্ৰেভেল কৰি আমি কিছুমান ডিউটি কৰিব লাগে সেইটো হৈছে দিল্লী মেট্ৰ'ৰ ডিউটি আৰু নেক্সট আমি NTPC ডিউটি নেশ্যনেল থাৰ্মেল পাৱাৰ প্লেণ্ট যিবিলাক আছে বা আমাৰ যিবিলাক ইণ্ডাষ্ট্ৰি আছে তাতে ডিউটিৰ কথা কৈছোঁ মই তো যিহেতু মই NTPCত থাকোঁ তো NTPC ডিউটিটো মই অকণমান এক্সপ্লেইন কৰিম আপোনালোকে চাব আপোনালোকৰ এনচাৰখিনি আপোনালোকে পাই যাব আমাৰ যিটো ইণ্ডাষ্ট্ৰি ডিউটি হয় ইণ্ডাষ্ট্ৰি যিবিলাক এমপ্লয় আছে তো সিহঁতৰ লগতে মানে আমি ডিউটি কৰিব লগা হয় কিছুমান ক্ষেত্ৰত তো বিশেষকৈ এটা ডাঙৰ ইণ্ডাষ্ট্ৰি আপোনালোকে ধৰা হওক NTPC নেশ্যনেল থাৰ্মেল পাৱাৰ প্লেণ্ট তো NTPCত যেনেকৈ এমপ্লয় আছে ইঞ্জিনিয়াৰবিলাক তো সিহঁতৰ তাতে ডিউটি কৰে আৰু আমি CISF আমিও তাতে ডিউটি কৰোঁ তো NTPC যি বৰ্ডাৰত তেওঁলোকৰ যি ডাঙৰ গেট আছে তো গেট এখন দুখন নহয় মোটামুটি 6-7খন 8খনলৈকে গেট থাকে ডাঙৰ গেট য'ত নেকি এমপ্লয়বিলাক তেওঁলোকে NTPCত আহে ডিউটিৰ কাৰণে ইঞ্জিনিয়াৰবিলাক আদি কৰি বা ডাঙৰ গাড়ীবিলাক আহে তো সেইবিলাক মানে চেকিঙৰ কাৰণে আমাৰ CISFে গেটত ডিউটি পোৱা যায় তো গেটত ডিউটি কৰোঁ আমি গেটত ডিউটি কৰিলে অকল গেট বুলিয়ে নহয় বিভিন্ন কিছুমান ঠাই আছে আৰু জনাইছোঁ আপোনালোক ভিডিঅ'টো চাব তো পাছত আমাৰ মেইন ডিউটি হয় আমাৰ গেটত আমাক চেকিং ডিউটি আমি কৰিব লগা হয় তো যিবিলাক তাতে এমপ্লয় আহিব তেওঁলোকৰ আই কাৰ্ডবিলাক চেক কৰিব লাগিব যে এমপ্লয়জন হয়নে নহয় তেতিয়াহে যদি নহয় তেতিয়াহ'লে আমি ভিতৰত সোমাব নিদিওঁ যদি এমপ্লয়জন সঁচাকৈ এমপ্লয় হয় তেওঁলোকৰ আই কাৰ্ড যদি থাকে তেতিয়াহে আমি ভিতৰত যাব দিওঁ আৰু তেওঁলোকৰ যি গাড়ীৰ ভেহিকেল আছে ভেহিকেলৰ পাছবিলাক আমি চেক কৰোঁ যে ভেহিকেলখনৰ পাছ আছেনে নাই ভিতৰত যাবৰ কাৰণে সেইবিলাক চেক কৰোঁ আৰু তেওঁলোকে যিবিলাক বেগ লৈ আনে ডাঙৰ পিঠিত বেগ লৈ আনে বা গাড়ীত যিবিলাক বেগ থাকে তো সেইবিলাক আমি চেক কৰোঁ যাতে ভিতৰত যাতে কিবা হাতিয়াৰ লৈ যাব নোৱাৰে বা কিবা ইলিগেল বস্তু যিবিলাক এলাউড নাই সেইবিলাক বস্তু যাতে লৈ যাব নোৱাৰে সেইবিলাক আমি চেক কৰোঁ আৰু চেম প্ৰচেছ যেতিয়া তেওঁলোকে ইণ্ডাষ্ট্ৰিটোৰ পৰা বাহিৰত আহিব তেতিয়া আমি সেই কামখিনি আমি কৰোঁ গেটৰ ক্ষেত্ৰত ডিউটি আৰু যিবিলাক ডাঙৰ গাড়ী এতিয়া গাড়ী আহে তাত মালবিলাক লৈ আহে ন ডাঙৰ ইণ্ডাষ্ট্ৰিৰ কাৰণে ডাঙৰ 10 চকীয়া 20 চকীয়া ডাঙৰ ট্ৰাক গাড়ীবিলাক আহে তো সিহঁতৰ আমি চেক কৰোঁ তেওঁলোকৰ ড্ৰাইভিং লাইচেন্স চেক কৰিম আই কাৰ্ড চেক কৰিম আৰু তেওঁলোকৰ মানে যিটো তেওঁলোকে গাড়ীত সামান লৈ আহিছে তো সেইখিনিৰ যি পাছ থাকে সেইখিনিৰ তেওঁলোকে লিখিতভাৱে লৈ আনিব লাগিব তাতে ষ্টাম্প মাৰা থাকিব লাগিব তো সেইবিলাক আমি গোটেইখিনি চেক কৰিম চেক কৰাৰ পিছত প্ৰপাৰ যদি চেক হয় তেতিয়াহে আমি সেই মানুহজনক বা সেই গাড়ীখনক আমি ভিতৰলৈ যাবলৈ দিওঁ আৰু বিনা পাছত আমি কোনো এজন ব্যক্তিকে আমি ভিতৰত যাব নিদিওঁ যদি তেওঁৰ পাৰমিশ্যন নাই তেতিয়া আমি যাব নিদিওঁ আৰু বিশেষকৈ তাৰ ওপৰত কিছুমান এনেধৰণৰ এমপ্লয় আহে যিবিলাক নেকি দাৰু অৰ্থাৎ মদ চেৰেপ যিবিলাক খাই আহে তো সিহঁতকো আমি কেতিয়াবা তেনেকুৱা মানুহৰ লগতো লগ পাওঁ অৰ্থাৎ সিহঁতক আমি ভিতৰত আহিব নিদিওঁ সিহঁতক মানে গেটৰ বাহিৰতে থাকিব দিওঁ আৰু ভিতৰত তেওঁলোকক আমি আহিব নিদিওঁ তেনেকুৱা মানুহবিলাক তো ডিউটিৰ ক্ষেত্ৰত আপোনালোকে জানিলে এইটো হৈছে গেট ডিউটি তো তাৰ ওপৰত কৈছোঁ মই আৰু আমাৰ পেট্ৰলিং ডিউটি থাকে আমাৰ কিউআৰটি টিম থাকে পেট্ৰলিং ডিউটি আমাৰ গাড়ী থাকে 4 চকীয়া 4 হুইলাৰ যেনে বলেৰো স্কৰপিঅ গাড়ী থাকে আমাৰ তাতে আমাৰ মোটামুটি 4টামান গ্ৰুপ থাকে আমাৰ যিবিলাক ইণ্ডাষ্ট্ৰি গোটেই এৰিয়া আছে তাতে আমি
পেট্ৰলিং ডিউটি কৰি আমি ঘূৰি থাকোঁ যে ক'ত কি হৈছে, ক'ৰবাত বাউণ্ডাৰী ৱাল ভাঙিছে নেকি বা কোনোবা চোৰ আহিছে নেকি, এনেধৰণৰ মানে গোটেই আমি ঘূৰি থাকোঁ পেট্ৰলিং কৰি। তাৰ পৰা আমাৰ এই যে ইণ্ডাষ্ট্ৰীৰ ভিতৰত বাউণ্ডাৰী থাকে, তো সেইবিলাক আমাৰ মৰ্চা ডিউটি থাকে, মৰ্চা থাকে চাৰিওপিনে। মৰ্চাত আমি ডিউটি কৰোঁ হাথিয়াৰৰ সৈতে, হাথিয়াৰ থাকে উইথ আৰ্মছ। তাৰ পৰা আমাৰ এমপ্লয়ৰ লগতো যিবিলাক এমপ্লয় মানে যিবিলাক ইঞ্জিনিয়াৰ আছে সিহঁতৰ অফিচতো আমি ডিউটি কৰোঁ। তো সিহঁতৰ অফিচত এজন এমপ্লয়ে তো অফিচত ডিউটি কৰি আছে, তাতে আমিও ডিউটি কৰোঁ। তাৰমানে ৰেজিষ্টাৰত কিছুমান বস্তু সিহঁতেও লিখে আৰু সেই বস্তুখিনি আমিও CISFৰ যি এমপ্লয় আছে সিহঁতেও মানে সেই আমাৰ নিজৰ যিটো ৰেজিষ্টাৰ আছে তাতে আমি লিখি ৰাখিব লাগে যে কিমান বস্তু বাহিৰৰ পৰা আহিছে ইণ্ডাষ্ট্ৰীত, সেই বস্তুটো এমপ্লয় এজনে তেওঁলোকৰ ৰেজিষ্টাৰত লিখিছে আৰু আমাৰ CISFৰ ফালৰ পৰাও আমি আমাৰ ৰেজিষ্টাৰত আমি লিখি ৰাখোঁ। তো এইটো হৈছে আমাৰ ডিউটি। তো আমি তেনেকৈ কেতিয়াবা অফিচ ডিউটিও পাওঁ এমপ্লয়ৰ লগত, তাৰপৰিও আমি গেটতো ডিউটি পাওঁ, মৰ্চা ডিউটি পাওঁ, পেট্ৰলিং ডিউটি পাওঁ, এনেধৰণৰ মানে বিভিন্ন ডিউটি পাওঁ। আৰু আমাৰ ডিউটি পোষ্টবিলাক চাব গ'লে কেতিয়াবা আমি এমপ্লয়ৰ লগত অফিচত পালে আমি AC ৰুমত ডিউটি পাওঁ, সিহঁতৰ লগতে ডিউটি চেম কৰিব লাগে বা কেতিয়াবা মৰ্চাত ডিউটি কৰিব লাগে, তেনেধৰণে কৰিব লগা হয়। আৰু আমাৰ কিছুমান যিবিলাক নেকি ডিউটি পোষ্ট নাই য'ত কিছুমান তেনেকুৱা ঠাইত মানে গাড়ীৰ সৈতে পেট্ৰলিং কৰি তেওঁলোকে ডিউটি কৰে, সেইটো এটা সুবিধা আছে। তাৰোপৰি এতিয়া খোৱা লোৱাৰ ক্ষেত্ৰত কৈছোঁ মই, খোৱা লোৱাৰ কাৰণে কি হয়, যিটো আমি ইণ্ডাষ্ট্ৰীত ডিউটি কৰোঁ, তো ডাঙৰ ইণ্ডাষ্ট্ৰীবিলাক 40-50 কিলোমিটাৰ ডাঙৰ এৰিয়া হ'ব, তো তাৰ ভিতৰতে মানে কেণ্টিন ব্যৱস্থাটো থাকে। যিহেতু এমপ্লয় তাতে ইঞ্জিনিয়াৰবিলাক আহে, তো সিহঁতৰ মানে খোৱা লোৱাৰ ক্ষেত্ৰত কেণ্টিন ইউজ কৰে। ঠিক তেনেকৈ যদি আমাৰ ডিউটি পোষ্টৰ ওচৰতে যদি কেণ্টিনৰ সুবিধাটো থাকে, আমিও তেনেকৈ মানে কাৰোবাক এজনক মানে পইচাটো দি পেলাই আমি এমপ্লয় এজনকে পইচাটো দিলোঁ, তেনেকৈ মানে সেই আমাক বস্তুখিনি আনি দিয়ে। তাৰপৰা আমি মানে টেলিফোন কৰি মানে কণ্ট্ৰল যিটো কেণ্টিন আছে কেণ্টিনত আমি জনাই দিওঁ আমাক চাহ লাগে, চিঙৰা লাগে, তো এনেকৈ মানে কণ্ট্ৰল ৰুমত মানে যিটো কেণ্টিন আছে তাতে আমি টেলিফোনৰ লগত ফোন কৰি দিওঁ। আমাৰ যিটো ডিউটি পোষ্টত টেলিফোনৰ ব্যৱস্থাটো আছে, টেলিফোন যিটো আছে, আমি টেলিফোন কৰি আমি কেণ্টিনত কল কৰোঁ আৰু আমাক চাহ লাগে কিবা লাগে বুলি আমি জনাই দিওঁ। তেনেকৈ মানে তেওঁলোকে বাইকৰ জৰিয়তে বা চাইকেলৰ জৰিয়তে মানে তেওঁলোকে দিব আহে, সেইটো সুবিধা আছে কেণ্টিনৰ ক্ষেত্ৰত খোৱা লোৱাৰ কাৰণে। আৰু যিটো এমপ্লয় যিবিলাক ইণ্ডাষ্ট্ৰী আছে তাতে মানে ইঞ্জিনিয়াৰবিলাক ডিউটি কৰে, ঠিক তেনেকৈ মানে তাতে আমাৰ পাব্লিকৰ লগত ৰিলেশ্যনশ্বিপটো থাকিয়ে থাকে। তেনেকৈ আমি খোৱা লোৱাৰ ক্ষেত্ৰত ইমান প্ৰব্লেম নাই, আমি তেনেকৈ পাওঁ। আৰু যিটো ডিউটিত যোৱাৰ ক্ষেত্ৰত কৈছোঁ, আপোনালোকে যিটো মোবাইলৰ কথা কৈছে, তো ডিউটিত CISFত আপোনালোকৰ ডিউটিত অন ডিউটি মোবাইল একেবাৰে ইউজ নাই, আপোনালোকে মোবাইল ইউজ কৰিব নোৱাৰে। যদি আপোনালোকে বাইচাঞ্চ যদি মোবাইলটো লৈ গৈছে, অৰ্থাৎ আপুনি যদি মোবাইল নিনিয়াকৈ ডিউটি যাব নোৱাৰে, আপুনি যদি মোবাইলটো লৈ গৈছে, তো আপোনাৰ যেতিয়া চেকিং আহিব, যিটো আমাৰ চেকিং দিনত আমাৰ 3 বাৰলৈকে চেকিং হয়। তো এই চেকিঙত আমাৰ অফিচাৰ চেকিং আহে বা এছিষ্টেণ্ট কামাণ্ডেণ্ট চেকিং কৰিব আহিব, বা DC ডিপুটি কামাণ্ডেণ্ট চেকিং কৰিব আহিব, তাৰপৰা যিবিলাক চাব ইনস্পেক্টৰ থাকে সিহঁতৰ মানে চেকিং কৰিব আহে। তো তেতিয়া যদি আপোনাৰ মোবাইল ধৰা পৰে, তেতিয়া আপোনালোকৰ এক্সট্ৰা ডিউটি আপোনালোকৰ এসপ্তাহলৈকে আপোনালোকক লগাব। তো এতিয়া ডিউটিত মোবাইল ইউজ কৰাটো একেবাৰে এলাউড নাই। তো আপুনি যদি ধৰা পৰে, আপোনালোকে ডাবল ডিউটি কৰিব লাগিব, দিনতো ডিউটি কৰিব লাগিব, ৰাতিও ডিউটি কৰিব লাগিব, বহুত ষ্ট্ৰিক্ট আছে জবটো। তো ডিউটিৰ ক্ষেত্ৰত কোনো ধেমালীয়া নহয়, আপোনালোকে ডিউটি ভালদৰে কৰিব লাগিব। তো যিহেতু ডিউটি বুলি ক'লে এতিয়া আমাৰ ধুনীয়াকৈ মৰ্চা ডিউটি পাওঁ, আমি তাতে বহি থাকিব লাগে বা চাই থাকিব লাগে, অকণমান পেট্ৰলিং কৰিব লাগে ওচৰে পাঁজৰে যিমানখিনি পাৰোঁ। তো তেনেকৈ মানে চাই থাকিব লাগে আমি এমপ্লয়বিলাকো, তাৰপৰা যিবিলাক গাড়ী আহি থাকে সিহঁতক চেক কৰিব লাগে, চাব লাগে, এনেধৰণৰ। তো মোবাইল একেবাৰে ইউজ নাই ডিউটিত, আপোনালোকে জানিলে। তাৰপৰা আমাৰ ডিউটিৰ ক্ষেত্ৰত ষ্টাডি পঢ়াৰ কাৰণে কিতাপ, তো কিতাপো এভেইলেবল নাই আমাৰ ডিউটিত, কিতাপ একেবাৰে নিব নোৱাৰি, তো আপোনালোকে কিতাপো নিব নোৱাৰে। তো কিছুমান যিবিলাক নেকি পঢ়া কেন্দ্ৰীয় থাকে সিহঁতে মানে কি কৰে, কিতাপবিলাক তেওঁলোকে মানে যিটো কিতাপখন পেজটো ইৰাই অৰ্থাৎ ছিংগল পেজ কৰি তেওঁলোকে পকেটত সোমাই পিনে তেনেকৈ মানে লৈ যায়, আৰু টাইম পালে তেওঁলোকে অলপ চলপ তেনেকৈ চাই ষ্টাডি কৰে। যিসকল নেকি বেছি পঢ়া এক্সপাৰ্ট আছে, তেওঁলোকে যিটো পঢ়াৰ কাৰণে বেছিকৈ ইম্পৰ্টেণ্ট দিয়ে, তেনেকৈ মানে তেওঁলোকে লৈ যায় আৰু সেনেকৈ তেওঁলোকে পঢ়াখিনি আগবঢ়াই নিয়ে। তেনেকৈ পাৰে ডিউটিৰ ক্ষেত্ৰত কৈছোঁ মই। বাকী বেলেগত পঢ়াৰ সময়তো আমি বিন্দাছ পঢ়িব পাৰোঁ, টাইম পাৰোঁ, 8 ঘণ্টা ডিউটি কৰি আহোঁ, বাকীখিনি আমি পঢ়াৰ টাইম কৰিব পাৰোঁ। আৰু বেলেগত থাকিলে আমি লেপটপ, মোবাইল যি পাৰোঁ আমি ইচ্ছা কৰিব পাৰোঁ। তো মই নিজে নিছোঁ, লেপটপ আছে মোৰ, গিটাৰ আছে, গানো বজাব পাৰোঁ, লেপটপো চাব পাৰোঁ, তেনেকৈ আমি নিজে ইউজ কৰিব পাৰোঁ। বেলেগত থকা সময়ত আপোনাক কোনো একো নকয়, আপুনি যি ইচ্ছা সেইটো কৰিব পাৰে। দাৰু চাৰু এইবিলাক যদি মদ চেৰেপ আছে সেইবিলাক খোৱাৰ বাহিৰে বাকীখিনি কাম আপোনালোকে কৰিব পাৰিব। তো তেনেকৈ মানে ডিউটিখিনি আপোনালোকে জানিলে। আৰু যদি কিবা জানিব লগা আছে আপোনালোকে জানিব পাৰে, আপোনালোকে কমেণ্ট কৰি সুধি দিব, মই আপোনালোকক কমেণ্টত প্ৰায়ভাগে ৰিপ্লাই দিওঁ, আপোনালোকে চাব ৰিপ্লাইবিলাক। তো এইখিনি আপোনালোকক জনালোঁ, আৰু কিবা যদি থাকি গৈছে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। তো ধন্যবাদ।